Hey guys, welcome to our channel. Eto Gangavaram bichoy. Generally, ei thaikhini bikhoye bahut manuhe na jane. Yat usore pajore kono dhorona khualuar karone restaurant to nai. Rastao himata bhal noy. Mainly kobo gole eto hidden place er bitorote pore. Yat paharor uporot bahut purani mandir eta ase. কমেও এহটা মান সিঁড়ি বগাবলৈকে হৈছে আমাৰ অৱস্থাও বহুত বেয়া হৈ গৈছে তাতে আৰু ইমান গৰম গতিকে আহক এতিয়া আপোনালোকে ভিডিঅটো আমাৰ লগত এনজয় কৰক যদি এইটো বিচ্ছত আহে তেতিয়াহ'লে খোৱা লোৱাৰ কাৰণে আপোনালোকে নিশ্চয় কিবা নহয় কিবা লৈ আহিব ইয়াত মানে মই আগতেই কৈছোঁ খোৱা লোৱাৰ কাৰণে কোনো ধৰণৰ বস্তু নাই পোৱা নাযায় গতিকে পানী হওক কিবা কিবি বস্তু হওক আপোনালোকে লৈ আহিব আৰু এনে বহুত ধুনীয়া ঠাই হয় চাব লগা ঠাই দুখন পাহাৰ আছে পাহাৰক এখন ব্ৰিজ টাইপৰে হয় সেইখনে একলগ কৰিছে আৰু মানুহ জেনেৰেলি কমকৈ যায় সেইকাৰণে বীচটো চাফাও হৈ আছে খুবেই ভাল লাগিল নেচাৰেল বিউটি বহুত ভাল লাগে তো আহক এনজয় কৰক